ছাত্র ছাত্রী সকল, মই মৌসুমী তোমালোক সকলোকে জনাক মৌসুমী চ্যানেলটোলৈ স্বাগতম জানাইছো। আশা কৰো তোমালোক সকলো কুশলে আছা। আজি আমি এই ভিডিওটোত বিএ ফার্স্ট সেমিস্টাৰ ইকোনমিক্স মেজৰ ম্যাথমেটিকেল মেথড ফর ইকোনমিক্স ওয়ান সেই পেপাৰখনৰ ইউনিট নাম্বাৰ টুৰ এটা ভিডিও আগবঢ়াম। আৰু সেই ইউনিটটোৰ ওপৰত আমি বহুতখিনি ভিডিও আলোচনা কৰিলোঁ। যদি কোনোবা ষ্টুডেণ্টে আজি মোৰ এই ভিডিঅ'টো প্ৰথমবাৰৰ কাৰণে চাইছা, তেনেহ'লে তোমালোকে আগৰ ভিডিঅ'খিনি চাই ল'বা, কাৰণ আগৰ ভিডিঅ'খিনি চাই ল'লে তোমালোকৰ বেছিক কনচেপ্টখিনি ক্লিয়াৰ হ'ব। ঠিক আছে, আজি আমি ইয়াত আলোচনা কৰিম লিমিটৰ ওপৰত। লিমিটৰ ওপৰত মই ভিডিঅ'খিনি এইকাৰণেই বেছিকৈ দি আছোঁ কাৰণ পৰীক্ষাত তোমালোকৰ লিমিটৰ ওপৰত আৰু এটা হ'লেও এটা কুৱেশ্যন আহিবই, এনেকুৱা ধৰণৰ কুৱেশ্যন এটা আহিবই। গতিকে এইটো বহুত বেছি মাৰ্কছৰ কুৱেশ্যন নহয়, 3 বা 4 মাৰ্কছৰ কুৱেশ্যন এটাই আহে, কিন্তু এক্সামত 3 আৰু 4টো আমাক বহুতখিনি হেল্প কৰে। আৰু নেক্সট কথাটো হৈছে এই ইউনিটটোত লিমিট আৰু কণ্টিনিউৱাছৰ কনচেপ্টটো তোমালোকে ক্লিয়াৰ হ'বা। আজি মই লিমিট দিছোঁ, নেক্সট ভিডিঅ'ত মই কণ্টিনিউৱাছৰ গোটেই টপিকটোৰ বিষয়ে ক'ম। আৰু এই ইউনিটটোত আমি গ্ৰাফ থাকিব লাগিব, অলৰেডি আমি এটা ভিডিঅ'ত আগবঢ়াইছোঁ। আৰু নেক্সট যিখিনি আমি আমাৰ ইউনিটত আছে বা আমাৰ চিলেবাছত যিখিনি আছে সেইখিনি মই পিছৰ পৰ্যায়ত তোমালোকক ভিডিঅ' আগবঢ়াই গৈ থাকিম। ইউনিট 3ৰ ওপৰত আমি বহুতখিনি ভিডিঅ' আগবঢ়ালোঁ, অলমষ্ট ইউনিট 3ৰ মেক্সিমাম টপিক আমাৰ শেষ হ'ব হৈছে, কিন্তু তাৰ আমি এক্সাম্পল কিছুমান কৰিবলগীয়া আছে আৰু 2-4টা টপিক আছে, সেইকেইটাও মই তোমালোকৰ কাৰণে আগবঢ়াম। ঠিক আছে, আৰু ইউনিট 1ৰ ছেটৰ ওপৰত আমি ভিডিঅ' আগবঢ়াইছিলোঁ, ছেটৰখিনি চাই ল'বা। এতিয়া যিহেতু সকলোৰে ছেশ্যনেল এক্সাম আহি আছে, গতিকে ছেশ্যনেল এক্সামত মই আশা কৰোঁ যদি ইউনিট 2ৰ পঢ়ুৱাই আছে তেতিয়াহ'লে লিমিটৰ ওপৰত তোমালোকৰ এটা কুৱেশ্যন কমন হ'ব পাৰে, লিমিট আৰু কণ্টিনিউৱাছৰ ওপৰত। নেক্সট তোমালোকৰ যদি ইউনিট 1ৰ কলেজত তোমালোকক পঢ়াই আছে, আচলতে ছেশ্যনেলত তোমালোকৰ ভয় খাবলগীয়া কোনো কথা নাই, ছেশ্যনেল তোমালোকৰ কলেজত যোনখিনি বিষয়বস্তু পঢ়াই আছে সেইখিনিৰ ওপৰত বেছ কৰি পেলাই আহিব, বুজি পাইছা? যদি ইউনিট 1ৰ কাৰোবাৰ পঢ়াইছে তেতিয়াহ'লে ইউনিট 1ৰ আহিব, যদি কাৰোবাৰ ইউনিট 3 পঢ়াই আছে ইউনিট 3ৰ কুৱেশ্যন আহিব। আৰু ইউনিট 1ৰ কিন্তু যদি মই কওঁ ছেটৰ টাইপছ অফ ছেট বিষয়ে চাবা, ছেটৰ অপাৰেশ্যনৰ বিষয়ে চাবা, আৰু ছেট অপাৰেশ্যনৰ ভেন ডায়াগ্ৰাম যিখিনি আছে সেইখিনি তোমালোকে চাই ল'বা। আৰু ছেটৰ কিছুমান ডেফিনেশ্যন যে দিছিলোঁ টাইপছ অফ ছেটৰ, সেইখিনি তোমালোকৰ মষ্ট ইম্পৰ্টেণ্ট হয় এইটো ছেশ্যনেল এক্সামৰ কাৰণেও আৰু তোমালোকৰ ফাইনেল এক্সামিনেশ্যনৰ কাৰণেও সেইখিনি বহুত ইম্পৰ্টেণ্ট হয়। আৰু যদি কোনোবা ষ্টুডেণ্টে ভিডিঅ'খিনি প্ৰথমবাৰৰ কাৰণে চাইছে তোমালোকে ডেছক্ৰিপশ্যন বক্স চেক কৰিবা, তাত মই গোটেই প্লে'লিষ্টটো দি দিম, নতুবা মোৰ এই চেনেলৰ প্লে'লিষ্টত গৈ পেলাই তোমালোকে গোটেই ভিডিঅ'খিনি চাব পাৰিবা। ঠিক আছে, আৰু যদি কিবা ডাউট থাকে তেতিয়াহ'লে আমাক জনাবা, আৰু আমাৰ টেলিগ্ৰাম চেনেলত জইন হ'ব পাৰিবা, তোমালোকৰ কিছুমান ডাউটছ থাকে জনাব পাৰিবা, কিছুমান যদি মেথছ তোমালোকে নাজানা তাত তোমালোকে ফটো মাৰি হ'লেও দিব পাৰিবা। আমি যিমান পাৰোঁ সিমান চেষ্টা কৰিম, কম সময়ৰ ভিতৰতে ভিডিঅ'ৰ সহায়তে হওক বা তাত কৰি হ'লেও আমি দিম, তোমালোকৰ কাৰণে আগবঢ়াব চেষ্টা কৰিম। ঠিক আছে, আজি মই এটা লিমিট ফাংচনৰ ওপৰত লৈছোঁ। ইয়াত আগতকৈ অকণমান ধৰণৰ বেলেগ হ'ব কুৱেশ্যনটো, ইয়াত মই প্ৰুফ কৰি দেখাব লাগে, শ্ব' ডেট ইয়াত কুৱেশ্যনৰ আনচাৰটো আগতে দি থোৱা হৈছে, জাষ্ট আমি প্ৰুফ কৰিব লাগে যে এইটো মানে লিমিটটো হয়, ইয়াত যদি দি থোৱা যিটো লিমিট দি থোৱা আছে সেই লিমিটটো ইয়াত এপ্লিকেবল হ'বনে নহয় সেইটো আমি তাত প্ৰুফ কৰি দেখাব লাগে। ঠিক আছে, আৰু কেতিয়াবা এই কুৱেশ্যনটো শ্ব' ষ্টেট বুলি মই এইকাৰণেই দিছোঁ, ইয়াত দেখুৱাবলৈ কৈছে লিমিট এক্সটেণ্ডছ টু 2x²-9 ÷ x - 3 = 12। অ'কে, এই যে ইকুৱেল টু 12 বুলি দিছে, ছ' ডেট এই 12টো তোমাক বৰ্তমান তুমি কেলকুলেশ্যন কৰিব নালাগে, এইটোকে তুমি কেলকুলেশ্যন কৰিবা, এইটো কেলকুলেশ্যন কৰি তুমি 12 ওলাই নে নোলাই চাব লাগিব, যদি ওলায় দেন এইটো এপ্লিকেবল হয় বা এইটো হৈছে, যদি এইটো 12ৰ সৈতে ইকুৱেল নহয় তেতিয়াহ'লে এইটো আমি ইজ নট ইকুৱেল চিন দি দিব লাগিব। ঠিক আছে, সেইটো ওপৰতে আজি আমি আলোচনা কৰিম, যিহেতু এনেকুৱা ধৰণৰ এক্সাম্পল আগত কৰোৱা নাই আৰু সদায় চেষ্টা কৰি আছোঁ যে কিবা এটা নতুন তোমালোকৰ কাৰণে আগবঢ়াওক, যাতে তোমালোকে কিবা এটা নজনা কথা শিকা বা এটা নতুন আইডিয়া তোমালোকে শিকা, কাৰণ আমি মেথছৰ পেপাৰখন টান বুলিবলৈ একো নাই, ভিডিঅ'খিনি চাই তোমালোকে গম পাইছা, কিন্তু তাত অকণমান হ'লেও প্ৰত্যেকটো টপিকত বা প্ৰত্যেকটো ইউনিটত কেতিয়াবা একেবাৰে সৰু এটা অংক থাকে, কিন্তু অংকটোত অকণমান ডিফিকাল্ট নিচিনা লাগে, কাৰণ এটা সৰু আমাৰ ডিফাৰেঞ্চ বা এটা সৰু আমি ট্ৰিক্স যদি জানি লওঁ তেতিয়াহ'লে সেই গোটেই মেথছটো আমাৰ কাৰণে ইজি হয়। গতিকে এই মেথছটো তেনেকুৱা, তোমালোকে ডাইৰেক্ট যদি 12টো লিখি দিয়া, গতিকে 12টো আকৌ ইয়াত কেলকুলেশ্যন কৰিবলৈ নাযাবা, জাষ্ট তোমালোকে এইখিনি কৰিবা, এইখিনি কৰি পেলাই 12 ওলাই নে নোলাই চাবা, সেইটোকে আজি মই এই ভিডিঅ'টোত আলোচনা কৰিম, যিটো মই আগতে আলোচনা কৰা নাছিলোঁ। হয়তো কোনোবা ষ্টুডেণ্টে ক'ব পাৰে যে লিমিট পঢ়ুৱাই আছে আকৌ কিয় ভিডিঅ' দিছোঁ, সেইকাৰণে দিছোঁ যিহেতু এই টপিকটো মই আলোচনা কৰা নাই, দেখুৱাব প্ৰমাণ হিচাপে দেখুৱাই দিয়া নাই, আজি মই জাষ্ট তোমালোকৰ আগত প্ৰমাণ হিচাপে দেখাই দিম। ঠিক আছে, পলম নকৰি আজি আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আহা। এতিয়া আমাক দি থোৱা হৈছে লিমিট x টেণ্ডছ টু 3 মানে লিমিটৰ ইয়াৰ যোনটো ফাংচন আমাক দি থোৱা হৈছে সেই ফাংচনটোৰ যোনটো ভেলু, সেই ফাংচনটোৰ যোনটো আমি মানে এনালাইজ কৰিব লাগিব, তাত যিখিনি আমি যদি এনালাইজ কৰি পেলাই চাওঁ সেইটো কি হ'ব, এই যে x টেণ্ডছ টু 3 এই
তিনিৰ ওচৰ ওচৰি বা তিনিৰ যিখিনি নেইবাৰিং পইণ্ট আছে সেই পইণ্টবিলাকৰ ওচৰত কোনটো ফাংচন হয়গৈ সেইটোকে আমি এই লিমিটৰ ফাংচনটোক দেখুৱাম। ঠিক আছে, এতিয়া চোৱা এইটো কৰিবলৈ হ'লে চলিউশ্যন আমাক কি দিয়া আছে, আমি প্ৰথমতে লেফ্ট হেণ্ড ছাইড এণ্ড ৰাইট হেণ্ড ছাইড লিখি দিওঁ। আমি প্ৰথমতে কি কৰিম, এই লেফ্ট হেণ্ড ছাইডটো লিখি ল'ম, লেফ্ট হেণ্ড ছাইড এইটো লিখি ল'ব লাগিব দেই, এইটো তোমালোকেও লিখি ল'বা। লেফ্ট হেণ্ড ছাইডত আমাক কি দি থোৱা হৈছে, লিমিট এল টি বুলিও লিখিব পাৰা, মই এইবাৰ লিমিটেই লিখি লৈছোঁ, এক্স টেনছ টু থ্ৰী, কি বুলি দিয়া আছে, টু এক্স স্কুৱেৰ মাইনাছ নাইন ডিভাইডেড এক্স মাইনাছ থ্ৰী, এইটো কি দিয়া আছে, আমাক দি থোৱা হৈছে। ঠিক আছে, এতিয়া চাবা এইটোৰ পৰা আমি কি কৰিব পাৰিম, আকৌ তুমি লিখি দিয়া লিমিট এক্স টেনছ টু থ্ৰী। এতিয়া এটা কথা কোৱা, ইয়াত এক্সৰ মান আমাক তিনি বহাব লাগিব, এক্স টেনছ টু থ্ৰী মানে এক্সৰ মান আমি তিনি বহাব লাগিব, কিন্তু চোৱা এই ফাংচনটোত যদি মই ডাইৰেক্টলি এক্সৰ মান তিনি বহাই দিওঁ তেতিয়াহ'লে তলৰ ভেলুটো জিৰ' হৈ যাব, আৰু আমি কথাটো জানো তলত ভেলুটো যদি জিৰ' থাকে তেতিয়াহ'লে তাৰ ৰিজাল্টটো কি হয়, ইনফিনিটি হয়, গতিকে ইয়াত কোনো কাৰণতে এই ভেলুটোত ৰিজাল্টটো আমাৰ ইনফিনিটি আৰু জিৰ' হ'ব নোৱাৰিব। কিয় নোৱাৰিব, কাৰণ লিমিট টেনছ টু জিৰ' থ্ৰী আছে আৰু ইয়াত আমি টুৱেল্ভ আছে, গতিকে টুৱেল্ভটো হয়নে নহয় আমি সেইটো নাচাওঁ, গতিকে আমি ফাৰ্ষ্টতে মেথছটোহে কৰিম। টুৱেল্ভটো ইয়াত কি সংখ্যা আছে সেইটো ফাৰ্ষ্ট অফ অল আমি ইগনোৰ কৰিব লাগিব, কাৰণ এইটো সমান হ'বও পাৰে নহ'বও পাৰে, আমি প্ৰমাণ কৰি চালেহে গম পাম, হয়নে? গতিকে এইটো যে এইটোৱে যে 100% শুদ্ধ হ'ব সেইটো কোনো কথা নাই, কেতিয়াবা নিমিলা এটাও দি দিব পাৰিব, তেতিয়া তোমালোকে কি কৰিব লাগিব, ইজ নট ইকুৱেল টু চিন দিব লাগিব। ঠিক আছে, এতিয়া চাম ইয়াত যে এতিয়া যদি আমি থ্ৰী বহাই দিওঁ, থ্ৰী বহাইলে তলত জিৰ' হৈ যাব, আমি এটা কথা জানো তলত যদি জিৰ' বহায় তেতিয়াহ'লে তাৰ ৰিজাল্টটো সদায় ইনফিনিটি হয়, আৰু যদি লিমিট চেঞ্চটো থ্ৰী থাকে তেতিয়া কোনো কাৰণতে সেইটো ইনফিনিটি হ'ব নোৱাৰে, সেইটো কথা তোমালোকে মনত ৰাখিবা। ঠিক আছে, ডেট মিনছ আমি ডাইৰেক্টলি তলত ইয়াত থ্ৰী বহাব নোৱাৰোঁ। এতিয়া আমি কি কৰিম, এতিয়া চোৱা ইয়াত টু আছে, ইয়াত আছে এক্স স্কুৱেৰ মাইনাছ নাইন, গতিকে এক্স স্কুৱেৰ মাইনাছ নাইন বুলি কোৱাৰ লগে লগে আমাৰ এইটো এটা ফৰ্মুলাত পৰি আছে, কোনটো ফৰ্মুলাত পৰিছে, এইটো যাবা এক্স স্কুৱেৰ মাইনাছ থ্ৰী স্কুৱেৰ, এইটো হৈছেনে এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ ফৰ্মুলা, হয়নে? এইটো এক্স স্কুৱেৰ মাইনাছ বি স্কুৱেৰ ফৰ্মুলাত যদি পৰি আছে তেতিয়াহ'লে আমাৰ কি হৈছে, লিমিটটো উলিয়াবলৈ সহজ হৈ গৈছে। মই লিমিট বাৰে বাৰে লিখি থকা নাই, মই এল টি বুলি লিখি দিছোঁ। ঠিক আছে, এল টি মিনছ এইটো লিমিটেই বুজায়, মই শ্বৰ্ট ফৰ্মত এল টি বুলি লিখি দিছোঁ দেই, এক্স টেনছ টু থ্ৰী। গতিকে এই লাইনটোক আমি এ টুটো যেনেকৈ আছে তেনেকৈ বাহিৰত ৰাখিলোঁ। এতিয়া এইটো এক্স স্কুৱেৰ মাইনাছ থ্ৰী স্কুৱেৰ, থ্ৰী কিয় হ'ল, তিনি তিনি গুণ ন, থ্ৰী স্কুৱেৰ কৰিলে কি হ'ব, নাইন হ'ব, গতিকে এইটো এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ ফৰ্মুলাত পৰি আছে। এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ মানে কি, এ প্লাছ বি আৰু এ মাইনাছ বি, এইটো যদি আমি ভাঙি দিওঁ কেতিয়া হ'ব, এক্স প্লাছ থ্ৰী, চৰি এক্স, অঁ এক্স প্লাছ থ্ৰী এক্স মাইনাছ থ্ৰী, তাৰমানে এ প্লাছ বি এ মাইনাছ বি ফৰ্মুলাত পৰি আছে। ঠিক আছে, আৰু তলত আমি লিখিম এক্স মাইনাছ থ্ৰী। এতিয়া চোৱা তলতো এক্স মাইনাছ থ্ৰী আছে, ওপৰতো এক্স মাইনাছ থ্ৰী আছে, গতিকে এইটো এক্স মাইনাছ থ্ৰী, এইটো এক্স মাইনাছ থ্ৰী, আমাৰ কি হ'ব, কেঞ্চেল যাবনে, এইটোৱে এইটোৱে আমাৰ কেঞ্চেল গুচি যাব, গতিকে আল্টিমেটলি আমাৰ কি থাকিব, এল টি এক্স টেনছ টু থ্ৰী, কি থাকিলে, টু এক্স প্লাছ থ্ৰী। এতিয়া আমি ইয়াত লিমিটৰ ভেলুটো বহাই দিম, এল টি এক্স টেনছ টু থ্ৰী টু, ইয়াত লিমিটৰ ভেলু আমাৰ কিমান আছিলে, থ্ৰী, আৰু ইয়াত কি আছে, থ্ৰী। অ'কে, এতিয়া আমি কি কৰিম, এইটো যদি আমি কেলকুলেশ্যন কৰোঁ, কেলকুলেশ্যন কৰিলে এইটো কিমান হ'ব, টু ইনটু তিনি তিনি ছয়, ডেট মিনছ কিমান হ'ব, টুৱেল্ভ, টুৱেল্ভ পালোঁনে, গতিকে টুৱেল্ভটো কিহৰ সৈতে সমান হ'ল, এতেকে লেফ্ট হেণ্ড, এতিয়া চোৱা এতেকে লেফ্ট হেণ্ড ছাইড ইকুৱেল টু ৰাইট হেণ্ড ছাইড, হ'লনে? এতিয়া আমি দেখিলোঁ এই ক্ষেত্ৰত আমাৰ লেফ্ট হেণ্ড ছাইড এণ্ড ৰাইট হেণ্ড ছাইড দুয়োটা ইকুৱেল হৈছে, গতিকে আমি এইটো দেখুৱাব পাৰোঁ। আৰু শেষত লিখিবা এনেকুৱা কুৱেশ্যন কৰোঁতে কেতিয়াও পাহৰি থৈ নাহিবা, লেফ্ট হেণ্ড ছাইড এণ্ড ৰাইট হেণ্ড ছাইডটো নিলিখাকৈ এৰি থৈ কেতিয়াও নাহিবা, যদি নিলিখা তেতিয়াহ'লে কিন্তু তোমালোকৰ মানে ফুল মাৰ্কছ নোপোৱা, মেথছ যদি তোমাৰ শুদ্ধও হয় তেতিয়াহ'লে কিন্তু তোমাৰ ওৱান মাৰ্কছৰো তাৰ পৰা কাটা যাব, সেইটো কথা মন কৰিবা। যেতিয়া প্ৰমাণ কৰিবলৈ দিয়ে বাওঁপক্ষ আৰু পূবপক্ষৰ মাজত লেফ্ট হেণ্ড ছাইড এণ্ড ৰাইট হেণ্ড ছাইড তোমালোকে ইকুৱেল বুলি লিখি থৈ আহিব লাগিব, অসমীয়া মাধ্যমলৈ বাওঁপক্ষ আৰু পূবপক্ষ লিখিবা, আৰু বা ইংৰাজীত লিখিলেও তোমালোকৰ একো প্ৰব্লেম নহয়। এই মেথছৰ এই পেপাৰখন এনেকুৱা হয়, ইয়াত যদি তোমালোকে লেফ্ট হেণ্ড ছাইড এণ্ড ৰাইট হেণ্ড ছাইডো লিখা মানে তেতিয়াও তোমালোকৰ মাৰ্কছ কাটা নাযায়, সেইটো কথা তোমালোকে মন কৰিবা। ঠিক আছে,
আৰু এনেধৰণে আমি এইটো প্ৰমাণ কৰিব পাৰোঁ। আই থিংক এইখিনি কেলকুলেশ্যন সকলোৱে বুজি পাইছা, কাৰণ যিহেতু আমি আগতে এনেকুৱা বহুতখিনি উদাহৰণ আমি কৰি আহিছিলোঁ। জাষ্ট মই এইটো আজি বুজাব বিচাৰিছিলোঁ যে এনেকৈও পৰীক্ষাত কুৱেশ্যন আহিব পাৰে, ঠিক আছে? এইখিনি কথা তোমালোকে মন কৰিবা। নেক্সট এটা এক্সাম্পল লৈছোঁ, সেই এক্সাম্পলটো একেধৰণৰ এক্সাম্পলে হয়। ইয়াত লিমিট এক্স টেন্স টু টু, এক্স প্লাছ টু ৰুট অভাৰ এক্স স্কুৱাৰ মাইনাছ ওৱান ইকুৱেল টু ফ'ৰ। এতিয়া ইয়াত ফ'ৰৰ সৈতে সমান হয়নে নহয় শুনিছে, আমি বৰ্তমানলৈকে নাজানো এইটো সমান হয়নে নহয়, কিন্তু যেতিয়া আমি চলিউশ্যনটো কৰিম, কৰি চাওঁ আহা হয়নে নহয় চাওঁ। এতিয়া আমি আগৰ নিচিনাকৈ লিখিলোঁ লেফ্ট হেণ্ড চাইড, লেফ্ট হেণ্ড চাইডত আমাক কি দিয়া আছে, লিখি লোৱা লিমিট এক্স টেন্স টু টু কি দিয়া আছে, এক্স প্লাছ টু ৰুট অভাৰ এক্স স্কুৱাৰ মাইনাছ ওৱান। আৰু এই ফ'ৰটো কোনো কাৰণতে ইয়াত নিলিখিবা, যেতিয়া লেফ্ট হেণ্ড চাইড লিখিলা ৰাইট হেণ্ড চাইডত নিলিখিবা, আমি শেষতহে চামগৈ সেইটো, ঠিক আছে? এতিয়া চাবা ইয়াত আকৌ লিখি লোৱা লিমিট এক্স টেন্স টু টু, তেনেকৈ লিখি লোৱা লিমিট এক্স টেন্স টু টু, ঠিক আছে? এনেধৰণে লিখি লোৱা। লিখি লোৱাৰ পিছত এইটো যেনেকৈ আছে তেনেকৈয়ে লিখি লোৱা এক্স প্লাছ টু। এতিয়া চোৱা ইয়াত কি আছে, ৰুট অভাৰ আছে, ৰুট অভাৰ এক্স স্কুৱাৰ মাইনাছ ওৱান। গতিকে ইয়াতো আমি ফৰ্মুলাত যদি ভাঙি দিওঁ তেতিয়া কি হ'ব, এক্স স্কুৱাৰ, এইটো এক্সটো লিখি বাহিৰত স্কুৱাৰ দিবা দেই, এক্স স্কুৱাৰ মাইনাছ ওৱান স্কুৱাৰ, ঠিক আছে? হ'বনে? গতিকে এইটো আমাৰ কি হ'ব, এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ ফৰ্মুলাতে যিহেতু পৰিছে, গতিকে এই ফৰ্মুলাটোত পৰাৰ কাৰণে কি হৈছে, এইটো চোৱা ইয়াতো স্কুৱাৰ আছে, ইয়াতো স্কুৱাৰ আছে, ঠিক আছে? যিহেতু এইটো ফৰ্মুলাত আমাৰ পৰি গৈছে, দুটা আছে ইয়াত, আৰু সেইকাৰণে আমি কি কৰিব পাৰোঁ, তাৰে এটা ল'ব পাৰোঁ, বা ইয়াত যিটো স্কুৱাৰ আছে বা এনেকৈও কৰিব পাৰা, বাট কাটি দি পেলাই বা সেইটো লাইনত নাযাওঁ। যিমান পাৰিছোঁ সিমান তোমালোকক ইজি এটা ৱেত দিছোঁ যাতে তোমালোকে সকলোৱে বুজি পোৱা, মেথছৰ প্ৰতি যিখিনি ষ্টুডেণ্টে এতিয়াও ভয় খাই আছা, সেই ষ্টুডেণ্টখিনি যাতে সেই ভয়টো তোমালোকৰ মনত নোহোৱা হৈ যায়, আমি বাৰে প্ৰতি চেষ্টা কৰি আছোঁ যাতে তোমালোকক তেনেকুৱা এটা আমি দিব পাৰোঁ কিবা এটা, ঠিক আছে? এতিয়া চোৱা ইয়াত এইটো স্কুৱাৰ আছে, ইয়াত স্কুৱাৰ আছে, গতিকে এই স্কুৱাৰ থাকিলে এই দুইটা যদি স্কুৱাৰ আছে, গতিকে এই ৰুটটো আঁতৰাই যাব, আঁতৰি যাব আৰু মাইনাছটো বাহিৰলৈ গুচি আহিব, যেনেকৈ আছে তেনেকৈ। ডেট মিনছ ইয়াক আমি এনেকৈ লিখিব পাৰোঁ এক্স মাইনাছ ওৱান, অ'কে, ঠিক আছে? সকলোৱে বুজি পাইছা? এতিয়া চোৱা লিমিট এক্স টেন্স টু টু, এইটোত আমি চোৱা ইয়াৰ যোনটো মান আছে সেই মানটো তুমি যদি বঢ়াই দিয়া, তেতিয়াহ'লে মানটো বঢ়াই দিলে কি হ'ব, ইয়াত টু আছে, লিমিটৰ ভেলু টু আছে, গতিকে ইয়াত এক্সৰ ঠাইত কি বঢ়াবা, টু প্লাছ টু, ইয়াত কি আছে, এক্স আছে, টু আছে, টু মাইনাছ ওৱান, অ'কে। গতিকে এইটো আমি কি হ'ব, টু প্লাছ টু ইকুৱেল টু কিমান হ'ব, ফ'ৰ, টু মাইনাছ ওৱান কিমান হ'ব, ওৱান, ইকুৱেল টু কিমান পালোঁ, ফ'ৰ। এতিয়া আমি কি পালোঁ, এতেকে লেফ্ট হেণ্ড চাইড ইকুৱেল টু ৰাইট হেণ্ড চাইড, ক্লিয়াৰ হৈছে? এনেধৰণেই আমি লিমিটৰ মেথছখিনি কৰিব পাৰোঁ। আজি মই দুটা উদাহৰণ দিলোঁ, কেতিয়াবা পৰীক্ষাত তোমালোকৰ যদি এনেকৈ আহে, তোমালোকে কোনো কাৰণতে এৰি থোৱা নাহিবা, কুৱেশ্যনটো ভয় নাখাবা কেনেকৈ কৰিব লাগে বুলি। আৰু নেক্সট চামৰ কণ্টিনিউৱাছৰ ওপৰত আলোচনা কৰিম, কাৰণ কণ্টিনিউৱাছৰ ওপৰত আজিলৈকে আমি ভিডিঅ' আগবঢ়োৱা হোৱা নাই, কাৰণ কণ্টিনিউৱাছৰ বিষয়ে জানি থোৱাটো প্ৰয়োজন। যদিও লিমিটটো বেছি কমন হয়, কিন্তু কণ্টিনিউৱাছটো আমি জানি থ'ব লাগে, হয়তো কণ্টিনিউৱাছ যদি বাই চান্স আহি যায় তেতিয়া তোমালোকেতো এম এছটো কৰি থৈ আহিব লাগিব ন। আৰু নেক্সট আমি যিমান পাৰোঁ সিমান সোনকালে ইউনিট টুটো শেষ কৰিবলৈ চেষ্টা কৰিম, আৰু ইউনিট ওৱানৰ কেইটামান টপিক আছে, অৰ্ডাৰ পেয়াৰৰ পৰা আদি কৰি তেনেকুৱা কেইটামান কনচেপ্ট আছে, নাম্বাৰ ছিষ্টেম আছে, সেইখিনি তোমালোকক ফাইনেল এক্সামিনেশ্যনৰ প্ৰায় এমাহৰ আগত তোমালোকৰ সম্পূৰ্ণ মেন্সৰ পেপাৰখনৰ কোৰ্চটো শেষ কৰিম, আৰু তোমালোকে যিমান পাৰা সিমান এতিয়া ঘৰত প্ৰেক্টিচ কৰিবা, ঠিক আছে? আৰু যদি বুজি পাইছা প্লিজ কমেণ্ট কৰি জনাবা, যদি বুজা নাই তেতিয়াও কমেণ্ট কৰি জনাবা, আৰু যদি তুমি নিজেই বুজি পাইছা তেতিয়াহ'লে তোমাৰ লগৰ বন্ধু বান্ধৱীসকলৰ মাজতো শ্বেয়াৰ কৰিবা যাতে সকলোৱে ভিডিঅ'টো চাব পাৰে। আৰু যদি তোমালোক মোৰ চেনেলত নতুন তেতিয়াহ'লে চেনেল ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি থবা যাতে আমি দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন তোমালোকে পাই থাকা। আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।